এই মুহূর্তত মেট্রিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ্থীৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ অবকেকত ৰিজাল্টক লৈ আহিল নিৰ্দেশনা শীঘ্ৰে প্ৰদান কৰা হ'ব পৰীক্ষাৰ ৰিজাল্ট অধিকাংশ ছাত্ৰ-ছাত্ৰীয়ে উত্তীৰ্ণ কৰা হৈছে অবিকে এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো ৰিজাল্টক লৈ এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক শীৰ্ষস্থান প্ৰদানৰ ব্যৱস্থা বন্ধ কৰাৰ পৰামৰ্শ প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে ৰাজ্যৰ স্কুলীয়া শিক্ষা ব্যৱস্থাত আমূল পৰিৱৰ্তন সাধনৰ বাবে ৰাজ্য চৰকাৰে এখন কমিটি গঠন কৰিছে আৰু এই কমিটিখনে এতিয়া কেইবাটাও যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিছে কমিটিখনে উচ্চ মাধ্যমিকৰ লগতে উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টত শীৰ্ষস্থান প্ৰদানৰ তালিকা প্ৰত্যাহাৰ কৰাৰ বাবে পৰামৰ্শ প্ৰদান কৰা হৈছে আৰু কমিটিখনে লগতে ভূগোল আৰু বুৰঞ্জী বিষয় দুটা বিভিন্ন পৰ্যায়ত অন্তৰ্ভুক্ত কৰাৰ পোষকতা কৰিছে ইপিনে বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ কৰাৰ লগতে বিশেষ সূত্ৰৰ পৰা লাভ কৰা খবৰ অনুসৰি এইবাৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টত 90% ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ কৰাৰ সম্ভাৱনা অৰ্থাৎ প্ৰায় সকলো ছাত্ৰ ছাত্ৰী এইবাৰ উত্তীৰ্ণ হ'ব ইপিনে শীঘ্ৰেই ঘোষণা কৰা হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টৰ তাৰিখ 15 মে'ৰ ভিতৰত বহি মূল্যায়ন সমাপ্ত হ'ব আৰু ইয়াৰ লগে লগে ৰিজাল্ট ঘোষণা কৰা হ'ব